পুনৰাই যে অসম চৰকাৰৰ চাকৰিৰ পিয়নৰ ভেকেঞ্চি আহিছে গ্ৰেড 4, পিয়নৰ 3টা ভেকেঞ্চি আহিছে। এইকেইটা অসম চৰকাৰৰ ৰেগুলাৰ চাকৰি, দৰমহা দিছে 12,000 টকাৰ পৰা 52,000 টকা, গ্ৰেড পে দিছে 3,900 টকা। আনৰিজাৰ্ভ কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ সকলো কাষ্টৰ কেণ্ডিডেটে। তো মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আৰু ইয়াতে মেক্সিমাম বিচাৰিছে মেট্ৰিক পাছ অৰ্থাৎ SSLC পাছ। আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে বয়স লাগিব মিনিমাম 18 বছৰ, মেক্সিমাম 40 বছৰ। এই ছিলেকশ্যন পাব ST SC OBC MOBC এইখিনি কেণ্ডিডেটে। এপ্লাই কৰিবৰ কাৰণে এখন আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব, এপ্লিকেশ্যন ফৰ্মখনৰ লগত সকলোখিনি ৰিলেটেড এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি কিবা আছে বা নাথাকিলেও নালাগে, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, এডুকেশ্যনেল চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, S-proof, এডমিট কাৰ্ড দিব পাৰে। তো সকলোখিনি ডিটেইলছ সহ আপোনালোকে মোবাইল নাম্বাৰ, ইমেইল আইডি এইখিনি মেনশ্যন কৰিব, আৰু 30 মে' আগত পোৱাকৈ আপোনালোকে পঠাব লাগিব। আৰু যেতিয়া এনভেলপ খাম ল'ব তাৰ ওপৰতে উল্লেখ কৰিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন পঠাব লাগিব। ইয়াতে অফিচ অফ দ্য প্ৰেচিডিং অফিচাৰ ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেল কাছাৰ শিলচৰ পিন 7008001, তো এই ঠিকনাটো আপোনালোকে পোষ্ট অফিচ যোগেদি পঠাব পাৰিব। আৰু যদি আপোনালোকে আছে তেতিয়াহ'লে ডাইৰেক্ট গৈ পিনিও যিটো অফিচ আছে তাত দি থৈ আহিব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে এডভাৰ্টাইজমেণ্টটো আহি পিনি চাব পাৰে।